গুৱাহাটী মহানগৰী এতিয়া ৰাজপথত দেখিবলৈ পোৱা যোৱা নাই যাত্ৰীবাহী বাছৰ চলাচল। জোৰত কি জিয়াস্ৰত কি এলএমবিৰত গুৱাহাটী মহানগৰী এতিয়া ৰাজপথত দেখিবলৈ পোৱা যোৱা নাই যাত্ৰীবাহী বাছৰ চলাচল। কাৰণ নিৰ্বাচনৰ বতৰ আৰু তেনে সময়তে এতিয়া বাছ ষ্টপেজে ষ্টপেজে যাত্ৰীয়ে দিবলগীয়া হৈছে বন্দাপৰ, যি সময়ত পৰিবহণ বিভাগে প্ৰায় 200ৰো অধিক যাত্ৰীবাহী বাছ এক প্ৰকাৰ জব্দ কৰিছে। তেনে সময়তে কিন্তু হাহাকাৰ কৰিবলগীয়া হৈছে যাত্ৰীয়ে। গুৱাহাটী মহানগৰী এতিয়া ৰাজপথত দেখিবলৈ পোৱা যোৱা নাই যাত্ৰীবাহী বাছৰ চলাচল।